ত্ৰিছ আগষ্ট তাৰিখে সফলতাৰে জোনবাইৰ বুকুত ভৰি থবলৈ সক্ষম হ'ল চন্দ্ৰযান তিনিয়ে। এই সফলতাৰ আঁৰত আছিল বহুকেইজন বিজ্ঞানীৰ কষ্ট আৰু ত্যাগ। এবাৰ বিফল হৈও যেন হাৰ মনা নাছিল এইসকল বিজ্ঞানীয়ে। কোনো উন্নত দেশে কৰিব নোৱাৰা কাম কৰি দেখুৱালে ভাৰতৰ বিজ্ঞানীসকলে। এই সফলতাৰ আঁৰত থকা এজন বিজ্ঞানীৰ নাম আমি নোলোৱাকৈ থাকিব নোৱাৰোঁ, চৌহান যাদৱ, এজন ট্ৰাক চালকৰ সন্তান। দৰিদ্ৰতাই যেন হাৰ মনাব নোৱাৰিলে চৌহানক, এজন সফল বিজ্ঞানীৰূপে নিজকে চিনাকি দিবলৈ সক্ষম হ'ল চৌহানে। এখন সৰু ঠাই আৰু দুখীয়া পৰিয়ালৰ সন্তান চৌহান যাদৱৰ জীৱন বৃত্তান্ত শুনিলে আপোনাৰো চকু সেমেকি উঠিব। দেউতাকে ট্ৰাক চলাই পৰিয়ালটোক দিছিল পোহপাল। ইচ্ছা থাকিলেও যেন আৰ্থিক সমস্যাৰ বাবে চাৰিটা সন্তানক পঢ়ুৱাবলৈ সক্ষম নাছিল চৌহানৰ দেউতাক। দেউতাকৰ সংগ্ৰামক লক্ষ্য কৰিয়ে চৌহানে একান্ত নিষ্ঠা আৰু একাগ্ৰতাৰে কৰি গৈছিল নিজৰ কাম, আৰু চৌহানৰ সেই কষ্ট আজি সফল ৰূপ পাবলৈ সক্ষম হ'ল। ইছৰোৰ সফল বিজ্ঞানীৰ তালিকাত আজি চৌহানৰ নাম উল্লেখযোগ্য। নিউজ ডেস্ক ৰিপৰ্ট, ৰিচ টাইম।